আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ টেনৰ সাধাৰণ বিজ্ঞানৰ প্ৰথম অধ্যায় যিটো হৈছে ৰাসায়নিক বিক্ৰিয়া আৰু ৰাসায়নিক সমীকৰণ। এই গোটেই চেপ্টাৰটো আমি মই কেইটামান পইণ্টত ভাগ কৰি লৈছোঁ আৰু এই পইণ্টকেইটা হৈছে চোৱা ৰাসায়নিক বিক্ৰিয়া আৰু ইয়াৰ বৈশিষ্ট্য, তাৰপিছত ৰাসায়নিক সমীকৰণ, বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থ জকা আৰু সন্তুলিত ৰাসায়নিক সমীকৰণ, ৰাসায়নিক বিক্ৰিয়া কেনেদৰে সন্তুলন কৰিব পাৰি তাৰ কিছুমান নিয়ম আছে সেই বিষয়ে জানিম, ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ, পৰিভৱন, দুৰ্গন্ধিতা বা ৰেঞ্চিডিটি আৰু কাৰ্যকলাপ সম্পৰ্কেও মই ডিটেইলছত আলোচনা কৰি দিম। অনুশীলনী আৰু প্ৰশ্নাৱলীৰ উত্তৰ সম্পৰ্কেও আমি জানিম, লগতে লাষ্ট ছিক্স ইয়াৰ্ছৰ কোৱেশ্যন পেপাৰ সম্পৰ্কেও আমি অধ্যয়ন কৰিম। চ' এই চেপ্টাৰটো আৰম্ভণি কৰাৰ আগতে তোমালোকে মই আগতে বনোৱা দুটামান ভিডিঅ' আছে, এইটো হৈছে যোজ্যতা কেনেদৰে উলিয়াব পাৰি আৰু যোজ্যতাৰ সহায়ত কেনেদৰে ৰাসায়নিক সংকেত আমি লিখিব পাৰি সেই বিষয়ে মই দুটা ভিডিঅ' বনাইছোঁ, সেইটো তোমালোকে চাই ল'বা। কাৰণ যদি তোমালোকে সংকেত লিখিব নাজানা তেনেহ'লে এইটো চেপ্টাৰত বহুতো ৰাসায়নিক সমীকৰণ আছে, এইবিলাক তোমালোকে লিখিব নোৱাৰিবা, ঠিক আছে? চ' এটা ধাৰণা মই দি দিছোঁ যে ৰাসায়নিক বিক্ৰিয়াটো কি বস্তু, এইটো আৰু সমীকৰণ কি বস্তু। চ' এটা তোমালোকে থুলমূল এটা ধাৰণা লৈ লোৱা, পিছত আমি ইন ডিটেইলছত জানিম। ৰাসায়নিক বিক্ৰিয়া তোমালোকে দেখি সদায় দেখা, কিয় জানা? কাৰণ আমি যে খাদ্য খাওঁ, খাদ্য পাচন হয়, তো এইটো এটা ৰাসায়নিক বিক্ৰিয়া। আৰু গাখীৰৰ পৰা দৈ হয়, এইটো এটা ৰাসায়নিক বিক্ৰিয়া। আৰু লোহাত মামৰ ধৰে, এইটো এটা ৰাসায়নিক বিক্ৰিয়া, ঠিক আছে? চ' ৰাসায়নিক বিক্ৰিয়াত মূলতঃ চাৰি ধৰণৰ পৰিৱৰ্তন আমি দেখিবলৈ পাওঁ। এইটো হৈছে তোমালোকৰ অৱস্থাৰ পৰিৱৰ্তন, এটা হৈছে তোমালোকৰ ৰঙৰ পৰিৱৰ্তন, গেছৰ উৎপত্তি হ'ব পাৰে, আৰু চাৰি নম্বৰত আছে তোমাৰ কি উষ্ণতাৰ পৰিৱৰ্তন। এই চাৰিটা পৰিৱৰ্তন আমি দেখিবলৈ পাওঁ আৰু এই চাৰিটা পৰিৱৰ্তনৰ ৰাসায়নিক বিক্ৰিয়াৰ বৈশিষ্ট্য বুলিও ক'ব পাৰোঁ। যে ৰাসায়নিক বিক্ৰিয়াত কি হৈছে, এটা পদাৰ্থ পৰিৱৰ্তন হৈ সম্পূৰ্ণৰূপে বেলেগ আৰু নতুন ধৰ্ম বিশিষ্ট পদাৰ্থৰ উৎপত্তি হয়, তেনেহ'লে তাক ৰাসায়নিক বিক্ৰিয়া বুলি কোৱা হ'ব। আৰু এই বিক্ৰিয়াবোৰ যেতিয়া আমি চিন আৰু সংকেতৰ সহায়ত প্ৰকাশ কৰোঁ তেতিয়া হৈ যায় ৰাসায়নিক সমীকৰণ, ঠিক আছে? ৰাসায়নিক বিক্ৰিয়াটো ৰাসায়নিক সমীকৰণ হৈ যায়। আৰু ৰাসায়নিক সমীকৰণটো লিখিবলৈ হ'লে চিন লাগিব, সংকেত লাগিব, আৰু এই সংকেতটো তোমালোকে মোৰ আগৰ ভিডিঅ'টো চাই ল'বা, তাত ধুনীয়াকৈ মই দি দিছোঁ, অ'কে? আৰু এই বিক্ৰিয়াবোৰ যেতিয়া আমি সন্তুলন নকৰোঁ তেতিয়া তাক কয় জকা ৰাসায়নিক সমীকৰণ, আৰু যেতিয়া আমি সন্তুলন কৰোঁ তেতিয়া এইটো হৈ যায় সন্তুলিত ৰাসায়নিক সমীকৰণ। আৰু বিক্ৰিয়া সন্তুলন কৰিব লাগে কাৰণ সন্তুলন ভৰৰ নিতুতাৰ এটা বিধি আছে যিটো তোমালোকে ক্লাছ নাইনত পঢ়ি আহিছা। ভৰৰ নিতুতাৰ বিধিমতে বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থ সদায় সমান হ'ব লাগে। চ' আৰু সেইকাৰণে ৰাসায়নিক বিক্ৰিয়াবোৰ সন্তুলন কৰিব লাগে, সদায় সন্তুলন কৰিব লাগে যাতে বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থৰ মুঠ ভৰ সদায় সমান থাকে। আৰু এই ৰাসায়নিক বিক্ৰিয়াবোৰ পাঁচ প্ৰকাৰৰ হয়, পাঁচটা প্ৰকাৰৰ ৰাসায়নিক বিক্ৰিয়া সম্পৰ্কে তোমালোকৰ এই চেপ্টাৰত দিয়া আছে। মই প্ৰতিটো মানে পইণ্টৰ বিষয়ে মই ইন ডিটেইলছত তোমালোকক মই আলোচনা কৰি দিম যাতে তোমালোকৰ পৰীক্ষাত কোনো ধৰণৰ অসুবিধা নাথাকে। আৰু ৰাসায়নিক বিক্ৰিয়াবোৰ কেনেদৰে সন্তুলন কৰিব লাগে সেই বিষয়ে মই তোমালোকক দি দিম। আৰু তাৰপিছত লাষ্ট ছিক্স ইয়াৰ্ছৰ যিমান কোৱেশ্যন আছে সেইটোও মই আলোচনা কৰি দিম, অ'কে?